নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এই চেনেল টি টক ট্ৰেভেললৈ। আৰু আজি আপোনালোকলৈ লৈ আনিছোঁ মই এটা ৱাক এৰাউণ্ড ভিডিঅ' TVS Ronin 225ৰ। গুৱাহাটীত এই মটৰচাইকেলখনৰ অনৰোড প্ৰাইচ ষ্টাৰ্ট হৈছে 170,000ৰ পৰা। গতিকে যিসকলে কম বাজেটত 200,000 টকাৰ তলৰ বাজেটত এখন ধুনীয়া মটৰচাইকেল কিনিব বিচাৰি আছে তেওঁলোকে এই ৰনিনখনৰ কথাও এবাৰ বিবেচনা কৰি চাব পাৰে। এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ।